বুধবাৰৰ সন্ধিয়াৰ এজাক প্ৰচণ্ড শিলাবৃষ্টি। এই শিলাবৃষ্টিত বৃহৎ ক্ষতিৰ সন্মুখীন হ'ল তিনিচুকীয়া, ডিব্ৰুগড় আৰু শিৱসাগৰ জিলাৰ বহু লোক। বুধবাৰে সন্ধিয়াৰ ভাগত অহা এইজাক প্ৰচণ্ড শিলাবৃষ্টিয়ে টছ নছ কৰি পেলালে ডিগবৈ অঞ্চলৰ বৃহত্তৰ টিংৰাই গাঁৱৰ 20,000 বিঘা এখন বিশাল পথাৰৰ খেতিৰ ধান। অঞ্চলটোত চোতাল আৰু পথাৰত কাটি থোৱা ধানৰো বিস্তৰ ক্ষতিসাধন হ'ল। বৃহস্পতিবাৰে পুৱা টিংৰাইৰ খেতিৰ পথাৰত উপস্থিত হৈ এই পৰিস্থিতি পৰ্যবেক্ষণ কৰিলে ডিগবৈৰ বিধায়কে। মোৰ ঘৰ কাষৰে এখন পথাৰ, অসমৰ এখন ডাঙৰ বৃহৎ পথাৰ, টিংৰাই পথাৰ, প্ৰায় 20,000 বিঘা হ'ব। আৰু ইতিমধ্যে খেতিয়কসকলে 40% খেতিপথাৰ চপাইছিলে আৰু 60% বাকী আছিলে। আৰু আমি য'ত আছোঁ, টিংৰাই গাঁও এডোখৰ বনগাঁও, এই অঞ্চল আচলতে মাটিটোকোৰা দ দহৰ কাৰণে মানে খেতিটো পাছত কৰে, আকৌ দোৱাটো পাছত হয়। গতিকে খেতিয়ক ৰাইছে আজি 2-4 দিনত ডালেহেঁতেন, কিন্তু যোৱাকালি 4:30-5 বজাত প্ৰবল বৃষ্টিপাতে গোটেই এটা থুকো নবচালে, তাৰমানে তেওঁলোকৰ আনকি হঁচলেও ধান তেওঁলোকে গোটাব নোৱাৰিলে। খুব এটা দুখৰ বিষয় আৰু এটা 20,000 বিঘা ধেমালি কথা নহয়। অভাৱনীয় ক্ষতিৰ সন্মুখীন হ'ল মৰাঙৰ খোৱাং অঞ্চলৰ একাংশ লোকো। পথাৰৰ ধান, বাৰীৰ শাক পাচলি সকলো অনিষ্ট কৰিলে এই শিলাবৃষ্টি চাকে। কেৱল খেতিপথাৰেই নহয়, ঘৰৰ চালৰ টিং, ভঁৰালৰ টিঙো ফুটা কৰিলে শিলাবৃষ্টিয়ে। আমাৰ মোৰ নিজৰে আছিলে 7-8 বিঘা ৰঙালাও খেতি, আৰু বিলাহী আছিলে 2-3 বিঘা, আৰু কবি, বান্ধাকবি আছিলে 2-3 বিঘা। তো সম্পূৰ্ণ ইয়াত ক্ষয়ক্ষতি হৈছে। আৰু গোটেই অঞ্চলটোত আমি ক'বলৈ গ'লে সৰিয়হ আছে প্ৰায় আমাৰ এই অঞ্চলটোত 500-700 বিঘা মাটিত ৰাইজে হেৰি সৰিয়হৰ খেতি কৰে। সমগ্ৰ সৰিয়হ খেতি ধ্বংস হৈ গৈছিল। ইফালে ডিব্ৰুগড়, তিনিচুকীয়াৰ লগতে শিৱসাগৰ জিলাৰ আমগুৰি, নামতিকে ধৰি আন বহু অঞ্চলত নামিল শিলাবৃষ্টি। এতিয়াতো বহুতে সমস্যা হৈছে। আমি ভবা নাই এতিয়া বাৰিষা কালৰ নিচিনাকৈ যে এনেকুৱা বৰষুণ দিব। ধান দাবলৈ আমাৰ এতিয়া পথাৰত ধান আছেই, এতিয়া পথাৰত ধান থকা স্বত্বেও একদম বৰষুণত তিতি সকলো নষ্ট হৈ গৈছে বুলিয়ে ক'ব পাৰি। পথাৰত ধান ডাঙৰি বন্ধাতে থাকিলে। শিৱসাগৰ জিলাৰ নাজিৰা মহকুমাৰ বিভিন্ন স্থানত শিলাবৃষ্টি কৰিলে বিস্তৰ ক্ষতিসাধন। বহুত এনেকুৱা জেগা থাকিব নাপাইছিলোঁ দেই, আৰু গোটেই গছ গছনি ভাঙি, ঘৰ দুৱাৰ ভাঙি, একদম একদম নোক ঘৰত হৈছোঁগৈ আৰু। এনেকুৱা অৱস্থা হ'ল, একো গোটেই বয় বস্তু চব একদম তিতি বৈ আজৰি। এফালে বৃহৎ ক্ষতিৰ সন্মুখীন হোৱাৰ পিছত নাজিৰাৰ হাতীপতিত ভুক্তভোগী একাংশ লোকে কৰিলে নাজিৰা গেলেকী পথ অৱৰোধ। অঞ্চলটোত শতাধিক লোকৰ বাসগৃহৰ টিনপাত ফুটি যোৱাত ভীষণ আহুকালৰ সন্মুখীন হৈছে ক্ষতিগ্ৰস্ত লোকসকল। এই অকল ভুক্তভোগী জনতাই প্ৰশাসনৰ ওচৰত তুলিছে ক্ষতিপূৰণৰ দাবী। ৰাইজে ওলাই পৰবোধ কৰিছে যিহেতু তেওঁলোকৰ ডাঙৰ সমস্যা হৈছে, আৰু সেই সমস্যাৰে খোৱা বোৱা আদি কৰি খোৱা পৰ্যন্ত মানে কোনো ধৰণৰ সুবিধাই নাই, আৰু আমি দেখা পাইছোঁ চৰকাৰী মানুহৰ তৰফে কোনো এক নজৰ দিয়া নাই। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।